বানৰ পাছত মৃত্যুৰ বিভীষিকা মৃত্যুটোত হৈ আহিছে জাপানিজ এনকেফেলাইটিছ ডেংগি আৰু মেলেৰিয়াটো আক্ৰান্ত হৈছে বহু লোক জুনাই প্ৰান্তে প্ৰান্তে প্ৰাদুৰ্ভাৱ ঘটিছে জাপানিজ এনকেফেলাইটিছ আৰু জাপানিজ এনকেফেলাইটিছ সদৃশ ৰোগৰ ইতিমধ্যে মৃত্যু খাব দিছে জুনাই লাইমেকুৰী বুঢ়ীখুটিৰ ৰূপাদলে নামৰ এটি চাৰি বছৰীয়া শিশুৱে জুনাই বজাৰ লক্ষী নেপালী বস্তি জুনকাৰেং ভেকেলি তিনি নং চিমেণ্ট চাপৰি এই পাঁচখন গাঁৱত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে পাঁচজনকৈ লোক আনহাতে নতুনকৈ তেলামৰ জমজিঙত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে এজন লোক জাপানিজ এনকেফেলাইটিছৰ পৰা হাত সাৰি থাকিবলৈ ৰাইজক সজাগতা অৱলম্বনৰ আহ্বান জনালে ধেমাজি জিলা স্বাস্থ্য বিষয়া ডাক্তৰ কিশোৰ কামানে যদি কোনোবা অঞ্চলত যদি অতিপাত জ্বৰ মূৰৰ বিষ মানসিক অস্থিৰতা বা ব্ৰম বা অংগাহীনতা শৰীৰৰ কঁপনি ইত্যাদি লক্ষণে কোনোবা ব্যক্তিৰ গাত যদি দেখা দিয়ে তেতিয়াহ'লে ওচৰৰ স্বাস্থ্যকেন্দ্ৰত সোনকালে চিকিৎসা কৰাব লাগে কিন্তু ঘৰৰ চাৰিওফালে ধোঁৱা দিয়াৰ ব্যৱস্থা কৰিব লাগে জাপানিজ এনকেফেলাইটিছৰ লগতে মৰিগাঁৱত আতংকৰ সৃষ্টি কৰিছে ডেংগি আৰু মেলেৰিয়াই জিলাখনৰ মায়ং খণ্ডৰ গাগলমাৰী অঞ্চলত এঘাৰ জুলাইত মৃত্যু ঘটিছে এটি সাত বছৰীয়া শিশুৰ বৰ্তমানলৈকে জিলাখনত দহজন লোকৰ দেহত ধৰা পৰিছে জাপানিজ এনকেফেলাইটিছৰ অৱস্থিতি ইয়াৰে ছজন লোক বৰ্তমান সুস্থ যদিও গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে দুটি শিশুসহ চাৰিজন লোক জিলাখনত ডেংগিত আক্ৰান্ত হৈছে দহজনকৈ লোক কামপুৰৰ কঠীয়াতলীত জাপানিজ এনকেফেলাইটিছত মৃত্যু খাব দিছে এজন লোকে মৃত লোকজনৰ নাম টংকেশ্বৰ বৰা কেইবাদিন ধৰি গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল লোকজন গোৱালপাৰা জিলাতো জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে সাতজনকৈ লোক আগিয়া লক্ষীপুৰ ৰংচাই মাটিয়া দুধনৈ ৰংজুলি আৰু তিলাপাৰাত একোজনকৈ লোক আক্ৰান্ত হৈছে জাপানিজ এনকেফেলাইটিছত সোণাপুৰত চলিত মাহতেই পাঁচজন লোক আক্ৰান্ত হৈছে জাপানিজ এনকেফেলাইটিছত নতুনকৈ জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে বঙাইগাঁৱৰ এজন লোক এতিয়ালৈকে জিলাখনত চাৰিজন লোক জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে জি এম চি এইচত চিকিৎসাধীন হৈ আছে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত কমেও বাইশজনকৈ লোক ইতিমধ্যে মৃত্যু হৈছে ছজনকৈ লোকৰ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট